Hello guys, good morning, welcome to my another vlog. Aro aji goi asu Sivsagar. Aro Sivsagar mane aji eto trainot goi asu etia Sivsagar lake etia jam Silapathar, Silapathar par jam Dibrugarh. Tar pora train ase dukhon ase eta kun khon jam na jano. Ta hekona Sivsagar jam first time goi asu Sivsagar kene ko lage hetu na jano aro goi pala dekham aro e phala pura baidho hot ase. Eya sob jabo mane sob na jay aro dujoni baidho na jay aro dujoni baidho jam. তাৰপিছত এতিয়া ধুনীয়াকৈ গৈ আছোঁ শিৱসাগৰ মানে চাৰিটা পাঁচটামান কণ্টিনিউ ব্লগ দিব পাৰিম আপোনালোকৰ মাজলৈ আহিব ধুনীয়াকৈ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ সবখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ধুনীয়াকৈ তো বলক আজি যাত্ৰা আৰম্ভ কৰোঁ আৰু কেনেকুৱা কি কি হয় সব সকলোখিনি আপোনালোকক দেখাই যাওঁ পুৰা একদম মজাকৈ এতিয়া ট্ৰেইনত উঠি আছোঁ এয়া দেখিছে পুৰা ট্ৰেইন আহি গ'ল আৰু এতিয়া বৰদলনীয়ে পাই যামগৈ ধুনীয়াকৈ গৈ অলপ দেৰি হ'ল উঠা আৰু একদম ধুনীয়াকৈ প্ৰাকৃতিক পৰিৱেশ মানে দৃশ্য চাই চাই মনোৰঞ্জন কৰি গৈ একদম ধুনীয়াকৈ গৈ আছোঁ আৰু এতিয়া চিধাই যাম চিলাপথাৰ চিলাপথাৰৰ পৰা এখন ট্ৰেইন দুটাত আছে আৰু এখন আছে 5:30 তো ক'ব নোৱাৰোঁ এখন ট্ৰেইন যদি লেট যায় সেইখন নাপাব পাৰোঁ তো চাওঁচোন কি হয় কি ভাগ্য কি আছে তো পাওঁ নে নাপাওঁ তো সব এতিয়া ধুনীয়াকৈ বহি আছোঁ চাই লওঁ সব আছে তাত একদম পাহাৰত আছে এয়া সব আৰু গাইজ আহি আহি পাই গ'লোঁ সোৱণশিৰি এইখনেই হৈছে সোৱণশিৰি এখন বহুত ডাঙৰ নদী এখন সোৱণশিৰি বহুত ধুনীয়া এটা ভিউ আছে চাওকচোন ভিউটো এতিয়া হৈছে বিস্কিট টাইম এয়া চাওক চবে বিস্কিট খাই আছে হাতে হাতে চবৰে বিস্কিট আছে এতিয়া এইটো বিস্কিট টাইম চলো বিস্কিট খাই লওঁ এইফালে চাওক পুৰা সৰিয়হ খেতি আৰু আমাৰ এইফালে গহপুৰত আছে নহয় মিণ্টু ঘাট একদম ইয়াত তেনেকুৱা লাগি গৈছে পুৰা চাওক না য়েল্ল' য়েল্ল' হৈ গৈছে চাওঁ না কি ধুনীয়া লাগিছে আৰু আহি আহি পাই গ'লোঁ ধেমাজি এয়া দেখিছে এইটো হৈছে ধেমাজি ষ্টেচন পুৰা ধেমাজি পাৰ হ'লোঁ ধেমাজি পাৰ হোৱাৰ পিছত শ্ৰীপানী বুলি এটা ষ্টেচন আছে সেইটো ষ্টেচনৰ পিছতে পাই যাম চিলাপথাৰ তাৰপিছত যাম ডিব্ৰুগড় পাই যাম একদম ধুনীয়াকৈ চাম পাই যাম অল হোটেল গাইছে এতিয়া পুৰা ধুনীয়াকৈ আহি পালে চিলাপথাৰ পাই গ'লোঁ এতিয়া চবকে বাই বাই দেই চবকে বাই বাই দি দিলোঁ আমি টিমত যাম আৰু বাকী যাব জোনাই একদম ধুনীয়াকৈ আহি পেলাই চিলাপথাৰ পাই গ'লোঁ এতিয়া পুৰা ধুনীয়াকৈ নামি গ'লোঁ আৰু এখন ট্ৰেইন আৰু এইফালে চাওঁ পুৰা চিলাপথাৰ ষ্টেচন আৰু এতিয়া মজাকৈ গৈ আছোঁ হেৰি বাছ ষ্টেণ্ডলৈকে আৰু বাছ ষ্টেণ্ডৰ পৰা যাম এতিয়া আমি ডিব্ৰুগড় তো ডিব্ৰুগড় ষ্টেচনত গৈ পেলাই হেৰি পাওঁ নে নাই ট্ৰেইনখন পাওঁ নে নাই নাজানো কিন্তু আশা কৰিছোঁ যে ট্ৰেইনখন পাব পাৰোঁ তো এইটো চাওঁ পুৰা চিলাপথাৰ ষ্টেচন আছে আৰু এইফালে চাওঁ গাইজ একদম মজাকৈ ষ্টেচনৰ পৰা আহিলোঁ ষ্টেচনৰ পৰা আহি পেলাই এতিয়া ডিব্ৰুগড় হেৰি চিলাপথাৰ টাউনতে আছোঁ আৰু টাউনৰ পৰা এতিয়া ডিব্ৰুগড় গৈ আছোঁ মেজিকতে যাওঁ বাছ নাই মেজিকত ভাড়াটো অলপ বেছি হয় কিন্তু একো নাই আৰু উপায়টো নাই তো এতিয়া গৈ আছোঁ ডিব্ৰুগড় ষ্টেচন যাওঁ ট্ৰেইন পাওঁ নে নাই নাজানো আৰু বগীবিল ব্ৰিজ পাম সেইখনো দেখাম তো ধুনীয়াকৈ চাওঁ আৰু গাইজ পুৰা ফাইনেলি গাড়ীত উঠি আহি আছোঁ এতিয়া বগীবিলেই পাম আৰু পুৰা চিলাপথাৰৰ পৰা মানে অলপ দূৰ আহিলোঁ আহি পেলাই এইটো ইয়াৰ ফালে ৰাস্তা চাওক ইমান ধুনীয়া টু লেন ৰাস্তা কিন্তু বহুত ধুনীয়া ৰাস্তা তো এতিয়া বগীবিলখন চাই লওঁ আহক গাইজ ফাইনেলি বগীবিল পাই গ'লোঁ এইটো দেখিছে চেকপোষ্ট নিচিনা পাইছোঁ আৰু পুলিচ আছে ইয়াত আৰু আগত চাওক এইখন হৈছে এতিয়া চকা উঠিব ফাইনেলি উঠি গ'লোঁ এইখন বগীবিল ব্ৰিজত অ' ইমান এখন দীঘল ব্ৰিজ আৰু ইমান ধুনীয়া অ' ভবা নাছিলোঁ কিন্তু ভিডিঅ'ত দেখিছোঁ কিন্তু ৰিয়েলত ইমান এটা ধুনীয়া লাগিছে ৰিয়েলিষ্টিক বহুত ভাল লাগে চাই আৰু তলত গোটেই ব্ৰহ্মপুত্ৰ একদম বিশাল ব্ৰহ্মপুত্ৰ আৰু এইফালে চাওক একদম বালিময় বিশাল ব্ৰহ্মপুত্ৰ আৰু এইটো ৰাস্তাটো ইমান দীঘল ষ্ট্ৰিক্ট লাইটবিলাক ইমান ধুনীয়াকৈ আছে দুইফাৰে কিমান ধুনীয়া লাগিছে আৰু পুৰা এইফালে পুৰা ফটোশ্বুট হৈছে আৰু ব্ৰহ্মপুত্ৰ চাওক ইমান ডাঙৰ অ' একদম বিশাল ব্ৰহ্মপুত্ৰৰ ওপৰত আছে বগীবিল আৰু ইয়াৰ তলতে আছে ৰেল ৰাস্তা মানে ৰেল যোৱা বগীবিল দলঙৰ তলতে আছে আপোনালোকে জানেই ওপৰেদি গাড়ী যায় তলেদি ৰেল
আৰু এখন এখন দীঘল ব্ৰিজ আছিলে প্ৰায় 5 কিলোমিটাৰ 4,940 মিটাৰৰ, আৰু এখন অতিক্ৰম কৰিবলৈ গাড়ীত আমাৰ সময় লাগিলে 5 মিনিট, আৰু 5 মিনিট সময় লাগিছে গাড়ীত এখন 5 কিলোমিটাৰ ব্ৰিজ অতিক্ৰম কৰিবলৈ। আৰু ইমান ধুনীয়া, ফাইনেলি আহি পেলাই পুৰা ডিব্ৰুগড় টাউন পাই গ'লোঁ, আৰু ডিব্ৰুগড় টাউনৰ পৰা অলপ এফালে গৈ আছোঁ ষ্টেচনলৈ বুলি, মানে ষ্টেচন নাযাওঁ এতিয়া, কিন্তু এফালে যাম। আৰু ষ্টেচনত ট্ৰেইন আছে সন্ধিয়া 5:30-5:30 বজাত, 5:30 বজাত ট্ৰেইন আছে শিৱসাগৰলৈ, সেইখনত যাম। কিন্তু এতিয়া এনেই আমি অকণমান ওলাই আহিছোঁ, এইটো চাওঁ, এইফালে আছে ডিব্ৰুগড় টাউন, ডিব্ৰুগড় টাউনৰ পৰা অকণমান আঁতৰলৈ আহিছোঁ। 5:30 বজাত ট্ৰেইন আছে ডাইৰেক্ট গৈ পেলাই ষ্টেচনত, 4:30 বাজি গৈছে আৰু এতিয়া আহি গৈছোঁ। এইটো দেখিছে ডিব্ৰুগড় টাউন ৰেল ষ্টেচন, মানে বহুত ডাঙৰ ষ্টেচন, ইয়াৰ পৰা ট্ৰেইনবিলাক যায়, ইয়াতে ৰখি আছে, আমি যোৱা ট্ৰেইনখন মানে ইয়াৰ পৰাই ষ্টাৰ্ট হৈ যাব। এইটোৱে হৈছে ডিব্ৰুগড় টাউন ৰেল ষ্টেচন। বলছোঁ ষ্টেচনটো অকণমান আপোনালোকক দেখুৱাই দিওঁ, ইমান ধুনীয়া ষ্টেচনটো, ভাল লাগিছে, চাওক কালাৰটো এনেকুৱা আল্টিমেট, মানে আনকমন এটা ষ্টেচন, চাওঁ বলক কেনেকুৱা কি ষ্টেচনটো, চাওক ডিব্ৰুগড় টাউন ৰেল ষ্টেচন। তো চাওক এইটো ষ্টেচনটো ইমান ডাঙৰ এটা হাইট তাৰলৈকে আছে ষ্টেচন, আৰু সেইখন চাওক না, এটা ট্ৰেইনৰ মানে এটা ইঞ্জিন এটা ইয়াত, আগৰ দিনত যি কয়লা দি ট্ৰেইন চলিছিলে তাৰ এটা মানে ৰাখি থোৱা হৈছে সজাই পেলাই, মানে এইটো এটা চিন আৰু, আগৰ দিনত যেনেকৈ কয়লাৰে চলা ট্ৰেইনৰ যেনেকুৱা আছিলে, চকাবিলাক ঘূৰিছিলে, সেইটো এটা ইঞ্জিন এটা আছে। আৰু চাওক ষ্টেচনটো ইমান ডাঙৰ, ঔ মজা, আগৰ দিনত যেনেকৈ কয়লা দি চলিছিলে ট্ৰেইন, সেইটো এটা মানে ইঞ্জিনটো ইয়াত ৰাখি থোৱা হৈছে সজাই পেলাই, ইমান ধুনীয়া। চাওক ষ্টেচনতে আছোঁ ডিব্ৰুগড় টাউন ইয়াত, আৰু এইফালে হয়তো নাজানো ট্ৰেইনখন কোনফালে আছে, ইয়াতো এখন ট্ৰেইন ৰখি আছে, এইফালেও এখন ট্ৰেইন আছে, এতিয়া কোনখন হয়তো নাজানো, যোনখনে হয় আহিব তাতে যাম। আমি পুৰা ষ্টেচনত এতিয়া ৰখি আছোঁ, একেবাৰে ট্ৰেইন আহিলে লগ পাম, তেতিয়া আপোনালোকক চব দেখাম, জাৰ্ণিটো দেখাম, আৰু তাত গৈ পেলাই শিৱসাগৰত গৈ পেলাই কেনেকুৱা পাওঁ বা ক'তনো ৰুম লৈছোঁ, সেইখিনি হোটেল ৰুম লৈছোঁ সেইখিনি দেখুৱাম। ট্ৰেইন আহক, তেতিয়ালৈকে অপেক্ষা কৰোঁতে যাম। এতিয়া এইখন ট্ৰেইন হৈছে ডিব্ৰুগড় শিমলুগুৰি পেছেঞ্জাৰ এক্সপ্ৰেছ, ডিব্ৰুগড় টাউনৰ পৰা শিমলুগুৰিলৈকে যায় ট্ৰেইনখন, তো এইখনে চাওক আছে। তো এতিয়া ট্ৰেইন যোৱালৈ অপেক্ষা, ইঞ্জিন আহি লাগি গ'ল এফালে, তো এতিয়া যাবলৈ অপেক্ষা আৰু, অলপমান বহি লওঁ তাৰপিছত যাওঁ। পুৰা এতিয়া হেৰি ট্ৰেইনত বহি গ'লোঁ আহি পেলাই ভিতৰত, আৰু এইটো পেটিচ আনিছোঁ, মানে এক পেটিচ ডিম আছে ভিতৰত, আৰু পেটিচ আনিছোঁ, চবেই খাই লওঁ, আৰু এইফালে দুপেকেট তেৰেমেৰে আনিছোঁ, তেৰেমেৰে হৈ গ'লে আৰু যাত্ৰাই ভাল লাগিছে। তো পুৰা এতিয়া ধুনীয়াকৈ খাই লওঁ আৰু অলপ দেখাম, ৰাতিয়ে হৈ যাব, কিন্তু চিধাই গৈ পেলাই মই হেৰিত দেখাই আছোঁ। আৰু এইফালে কিবা কিবি আনিছে বাইদেউ, কি আনিছে, ৰুটি আনিছে, এতিয়া ৰুটিও খাই লওঁ, তাৰপিছত দেখাই যাম। এতিয়া পুৰা 7:30 বাজি গ'ল, আৰু 7:30 বজাত আমি আহি পাই গ'লোঁ শিৱসাগৰ টাউন ৰেল ষ্টেচন, একদম ধুনীয়াকৈ আহি পেলাই পাই গ'লোঁ। এইটো দেখিছে শিৱসাগৰ টাউন ট্ৰেইন ষ্টেচন, ৰেলটো ৰখি আছে, যাবই আৰু এতিয়া, একদম মজাকৈ যাত্ৰা আহিলে। আৰু এতিয়া গৈ আছোঁ ৰুমলৈ বুলি, মানে য'ত পিংকি লজ আমি বুক কৰিছিলোঁ, তো তালৈ এতিয়া গৈ আছোঁ, তো ব'লক এতিয়া তালৈ, তাত ৰুমত গৈ পেলাই লগ পাই আছোঁ। ফাইনেলি আহি পাই গ'লোঁ শিৱসাগৰ, য'ত মানে আমি লজটো লৈছোঁ পিংকি লজ, আৰু এইফালে পিছফালে আছে ওপৰত পিংকি লজ, মানে ওপৰত আছে গ্ৰাউণ্ড ফ্ল'ৰত বেলেগ দোকানবিলাক আছে, আৰু ওপৰত আছে পিংকি লজ, তো তাতেই আহিছোঁ এতিয়া থাকিবলৈ। তো ব'লক আপোনালোকক দেখাওঁ পিংকি লজটো কেনেকুৱা, ৰুম কেনেকুৱা পাওঁ, কোনটো ৰুম পাওঁ, তো ব'লক চাওঁ। ওপৰত লিখা আছে দেখিছে পিংকি লজ ফুডিং এণ্ড লজিং, তো এইফালে তলত চাইকেল দোকান আছে, তো ব'লক এতিয়া ওপৰলৈ যাওঁ, এইফালে দিয়ে উঠিব লাগিব, ব'লক গৈ আছোঁ। ভিউটো চাওক তলত ওপৰৰ পৰা, আৰু ওপৰত আছে, কিন্তু ইয়াৰ পৰা চাওক ভিউটো কি ধুনীয়া, গোটেই মানে তলত দেখা পোৱা গৈছে ধুনীয়াকৈ, চাওক এখন টাউন হৈছে কাউণ্টাৰটো, মানে ইয়াৰ পৰা মানে ৰুম চুম বুক কৰা হয়, এইফালে তাতে পুৰা চাব গৈছে বোলে, সেইফালে চাবি তাবি আছে ওপৰত, দাদাই পুৰা চাই আছে আৰু, আৰু বহি আছে এতিয়া ধুনীয়াকৈ, ইয়াতে চোফা আছে, চোফাত ধুনীয়াকৈ বহি আছোঁ। গাইছ ইয়াতে ইয়াত দেখিছে কি বুলি কয়, ইয়াতে ৰুমটো চালে চাবলৈ গৈছে, আমি মানে ফোন কৰি বুক কৰিছিলোঁতো, সেইকাৰণে আমাৰ ৰুমটো সহজ হ'ব চাবলৈ, তো চাবলৈ গৈছে এতিয়া ধুনীয়াকৈ, ইয়াতে ইয়াৰ পৰা মানে ৰুম চুম দিয়া হয় চবকে, আৰু এইফালে পুৰা বাইদেউহঁত আছে, একদম মজা, এতিয়া পুৰা ভাগৰো লাগিছে, তো ব'লক এতিয়া কোনটো ৰুম দিয়ে ৰুমটো চাওঁ। গাইছ ইয়াৰ ৰিচিপশ্যন ৰুমত পুৰা ৰুমটো দেখাই দিলে, সেইফালে আছে, আৰু দাদা ৰুমটো কেই নম্বৰ ৰুম, 4-0-2, হয় আমাৰ এইটো ৰুমটো মানে ফাৰ্ষ্ট ফ্ল'ৰতে আছে, 4-0-2 ৰুম, ব'লক চাওঁচোন ৰুমটো কেনেকুৱানো। আৰু এইফালে পুৰা মানে থাকে, এইফালে ৰুমবিলাক আছে আৰু নাম্বাৰ ৱাইজ ৰুমবিলাক আছে, তো আমি চাওঁ আছোঁ, আমাৰ ৰুমটো এইফালে দিছে, আৰু এইফালে তলত মানে ঘৰ আছে, এইফালে তলত মানে যি সিহঁতৰ অনাৰৰ ঘৰটো আছে এইফালে, আৰু এইটো হৈছে আমাৰ ৰুমটো, আৰু এইটো চাওক এইটো লিখা আছে 4-0-2, এইটো হৈছে আমাৰ ৰুমটো, আহকচোন আমি এতিয়া ৰুমটো ধুনীয়াকৈ চাই লওঁ কেনেকুৱা ৰুম। ৰুমটো চাওক একদম ধুনীয়া এটা ৰুম দিছে, এখন এখন ডাবল বেডৰ বিছনা দিছে, আৰু এখন ছিংগুল বেড দিছে, এইফালে আপোনাৰ গডৰেজ এটা আছে, আৰু এইফালে ড্ৰেছিং আছে, ইমান ধুনীয়া চাওক।
দেখিছে ইমান ধুনীয়া এখন ড্ৰেছিং আছে আৰু এয়া বাইদেউহঁত হেই কেনে ৰুম একদম ঝাকাছ এফালে এটা চাওক একদম টিভি এটা লগাই দিছে আৰু মেইন বস্তুটো চাওঁ আহক মেইন বস্তুটো হৈছে এইটো চাওক এইটোৱে হৈছে মেইন ৰুম আমাৰ কাৰণে কাৰণ আমি খোৱাটো যেনেকৈ মেইন হৈ উলিওৱাটো মেইনে হ'ব না এফালে পুৰা টেপ চেপ আছে এফালে চাৱাৰ আছে এফালে একদম চাওক গিজাৰ লগোৱা আছে একদম ধুনীয়াকৈ আৰু এইফালে আইনা আছে বেচিন এটা আছে আৰু একদম ধুনীয়া ফেচিলিটি আছে আৰু এইফালে পুৰা চাইনিজ টয়লেট এটা আছে আৰু একদম মজাকৈ এইটো বাথৰুম আমাৰ দাদা আছে এৱে হৈছে এখন পিংকি লজৰ আমাৰ আৰু ইয়াত মানে বহুত ভাল ফেচিলিটি দিছে যিটো ৰুম দিছে বহুত ভাল আছে আপোনালোকে ইয়ালৈ আহিলে শিৱসাগৰ আহিলে ইয়াত আহিব পাৰে আৰু ইয়াৰ এক কিলোমিটাৰ ডেৰ কিলোমিটাৰ ভিতৰতে আপোনাৰ ৰংঘৰ কাৰেংঘৰ তলাতল ঘৰ সকলোখিনি মানে কভাৰ হৈ যায় আৰু দাদা আপুনি কি ক'ব শিৱসাগৰৰ বিষয়ে তো শিৱসাগৰত আপোনাৰ বহুত ফুৰিবলগীয়া জেগা আছে যেনেকৈ ভাইটিয়ে ক'লেই ৰংঘৰ তলাতল ঘৰ আৰু তাতে আপোনাৰ পাৰ্ক চাৰ্ক আছে বাচ্চা চাচা লৈ তাত পাৰ্কত খেলিব পাৰিব তাৰ ওচৰতে আপোনালোকৰ এতিয়া ৰেষ্টুৰেণ্ট দুখনমান আপোনাৰ অপেনিং কৰিছে তাত কৈ জুই ভাল তাৰ আপোনাৰ খোৱাটো টেষ্টি হয় মছলা চছলা নিদিয়া গম পাইছে আজিকালি একো নাখায় চ' আপোনালোকে আহিলে মোৰ হোটেলৰ পৰা বহুতেই ওচৰ মোৰ হোটেলত আপোনালোকে থাকিব পাৰিব চ' আমাৰ হোটেলত ৰেটটো বহুত কম আৰু ফেচিলিটিটো পূৰা আছে তো গিজা আছে ভিতৰত বাকী ব্লেংকেটটো চব ফেচিলিটি আপোনালোকে গম পাইছে চব হোটেলতে দিয়া আছে এইগুলি গোটেইখিনি আমি প্ৰভাইড কৰোঁ চ' আহিব নিশ্চয় যদি শিৱসাগৰ ফুৰে আমাৰ হোটেলত আহিব আমাৰ হোটেলৰ ফালৰ পৰা আপোনালোকে চব জেগা চাব পাৰিব গোটেই ডিটেইলছ বাকী মই মুখত কৈ দিম চবকে আহিলে থেংক ইউ হয় ইয়াত মানে ফেচিলিটি পাব বাকী আপুনি চাই লওক গুগল মেপত চাওক বা কাৰোবাক সুধি চাওক ইয়াত সকলোখিনি ৰেট বেছি আছে যিমান হোটেল আৰু লজ পায় কিন্তু ইয়াত বহুত সেয়া দামৰ ভিতৰত বহুত কম আৰু আপোনালোকে কিমান ৰুম আছে 19 rooms আছে আপোনালোকে মানে মানুহ পাৰিলে লৈও আহিব আৰু ফেমিলি গোটেই ইয়াত থাকিব পাৰিব ধুনীয়াকৈ ইয়াত আহিব পাৰিব আৰু ডিস্কাউণ্টো পাই যাব দাদা মানে মিলাই দিব আপোনাৰ এইটো সময় ছিজন হয় এতিয়া ছিজন হয় আৰু এক্সট্ৰা বেলেগ হোটেলত থাকিলে আপোনাৰ ডিস্কাউণ্ট তেনেকৈ নহয় ছিজনত আপোনাৰ বাঢ়ি যায় তেনেকৈ 1300, 1400, 1500 প্ৰাইচ তেনেকুৱা হৈ যায় আনছিজনত আকৌ ল' হৈ যায় কিন্তু আমাৰ ইয়াত ছিজনত আহিলে আমি কাষ্টমাৰে যদি কয় আমাৰ যিটো আমি যিমানটো দিব পাৰোঁ সিমানটো আমি ডিস্কাউণ্ট দি দিওঁ চ' আহিব নিশ্চয় ঠিক আছে আহিব এইটো পিংকি লজ ইয়াতে আছে আপোনাৰ বিজি ৰোড HDFC বেংকৰ কাষতে আছে নিয়াৰ ষ্টেচনৰ ওচৰতে আছে প্ৰায় আধা কিলোমিটাৰমান হ'ব ষ্টেচনৰ পৰা দুশ তিনিশ মিটাৰমান হ'ব আৰু তো আহিব তো আজি ভ্লগটো ইমানেই আছিলে মই আপোনালোকৰ জাৰ্ণিটো ধুনীয়াকৈ দেখালোঁ তো নেক্সট লগ হ'ব নেক্সট ভ্লগত তো আজিলৈ বাই বাই